আজি তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ অন্তিমটো পৰীক্ষা আৰু তৃতীয় বৰ্গৰ চালক পদৰ বাবে অনুষ্ঠিত হৈছে পৰীক্ষা পৰীক্ষাত বহিব 69453 জন প্ৰাৰ্থী 6000 পদৰ বাবে 87টা কেন্দ্ৰত এই পৰীক্ষা অনুষ্ঠিত হৈছে 6000 পদ পুনৰ কম 6000 পদৰ বাবে 87টা কেন্দ্ৰ যত পৰীক্ষাত বহিছে গুৱাহাটী সৰ্বাধিক 10000 পৰীক্ষাৰ্থীয়ে দিছে পৰীক্ষা বৰাকত 6711 পৰীক্ষাৰ্থীয়ে বহিব পৰীক্ষাত আজি পৰীক্ষা অৱশ্যে কৰ্তন নহয় ইণ্টাৰনেট কিন্তু নিৰ্দিষ্ট পৰীক্ষা কেন্দ্ৰ 100 মিটাৰ ব্যাসাৰ্ধত 144 ধাৰা জাৰি হৈ আছে